মঠঘৰিয়াৰ বিবাহ ভৱনৰ পৰা সোণৰ অলংকাৰ লুটি নিয়া চোৰক গ্ৰেপ্তাৰ কৰা হৈছে। নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গোপাল বৰা নামৰ চোৰটোক। ধৃত চোৰটোৰ পৰা চুৰি সামগ্ৰীসমূহ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মহানগৰীৰ মঠঘৰিয়াস্থিত দ্য ক্ৰাউন বিবাহ ভৱনত লুটপাট চলাইছিল ধৃত চোৰটোৱে। কইনাৰ বাবে আনি থোৱা সোণৰ গহনা আৰু কাপোৰৰ বেগ লৈ উদ্ধাৰ হৈছিল চোৰটো। প্ৰায় 8.5 লাখ টকাৰ সোণৰ গহনা আৰু 2 লাখ টকাৰ কাপোৰ লুটিছিল চোৰটোৱে। বৰযাত্ৰীৰ ৰূপত আহিছিল চোৰ ৰূপী যুৱকজন। বিয়াৰ উখল মাখল পৰিৱেশৰ মাজতেই চোৰটোৱে চলাইছিল লুটপাট। চিচিটিভিত বন্দী হৈছিল যুৱকজনে কইনাৰ বাবে আনি থোৱা অলংকাৰ আৰু কাপোৰ লৈ যোৱাৰ দৃশ্য।